গাৰ্লছ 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 অ'কে চ' আমি ক'ত আহিছোঁ? অহ বহুত দিনৰ পৰা আহিব বিচাৰিছিলোঁ। এইখন হোটেল চুলিন গ্ৰেণ্ডৰ তলত, আই মিন গুৱাহাটীত, কলিতা কেফে বুলি কয়। প্ৰথমতে শুনিছিলোঁ যেতিয়া, লাগিছিল যে কিবা চাহৰ দোকান যেনে হ'ব, কিন্তু কলিতা কেফে যে ফেমাছ হয় অ'কে, তথাপি ভাবিলোঁ ফেমাছ হয়। কিন্তু পিছতে গম পালোঁ এয়া বিটিএছ ফেন যে এইখন কেফে কোৰিয়ান ফুডৰ কাৰণে ফেমাছ। আৰু ইয়াতে যিমানবোৰ মিউজিক বেণ্ড আছে কোৰিয়াৰ, বিটিএছ, ৱাইজ, ৰেড ভেলভেট, অ'কে, চবৰে ফটো ফ্ৰেমত ফটো লগোৱা আছে আৰু মিউজিক বাজি থাকে এনি টাইম। আৰু লগতে ইয়াতে কোৰিয়ান ফুডছ পোৱা যায়। আৰু বিটিএছৰ কাৰণে, আই মিন বিটিএছ আমি তথা কোৰিয়ান ফেনৰ কাৰণে এইখন ফেমাছ হয়। আৰু আমি বাহিৰত ওলাই আহিলোঁ যিহেতু ভিতৰত জেগা নাই, চ' আমি সেকেণ্ড ৰিটাৰ্ণ আহি হোটেল এখন বুক কৰিছোঁ, মই, মোৰ পেহী আৰু ভাইটি আছিলোঁ। আমি ছুপাৰ মাৰ্কেট যাবলৈ ওলাইছোঁ এতিয়া। দেন আমি মানে ছুপাৰ মাৰ্কেট পালোঁ সেয়া নয়নতাৰা, য'ত ক'ভিড প্ৰট'কলছ মানিছে। দেন এগেইন আমি কাম বেক হ'লোঁ কলিতা কেফেলৈ। এইবাৰ আমি বহিম তাতে, খাম তাতে ভালদৰে। আৰু তাতে যে অকল কোৰিয়ান মানুহ, আমি কোৰিয়ান ফেন আহে তেনেকুৱা নহয়, নৰ্মেল মানুহো আহে। সেইকাৰণে অতিথি দেৱ ভগৱা ভগৱন্ত, অতিথি দেৱ ভবা ভগৱন্ত ভগৱানৰ নিচিনা, আই মিন চৰি ফৰ মি ছেক্স, 20 গ্লৰিয়াছ ইয়াৰ্ছ হৈছে। কিন্তু কলিতা কেফে হ'বলৈ বেছি দিন হোৱা নাই। আৰু আপোনালোকে ইহঁতক ফ'ল' কৰিব পাৰে। কোৰিয়ানত আমাক আদৰিলে, নমস্কাৰ বুলি কয়। দেন মানে আমি বিচাৰি আছিলোঁ মেনুখনত, তাতে অসমৰ চাহো পোৱা যায়, দেন ইণ্টাৰনেশ্যনেল ফুডটো পোৱা যায়। এনেকুৱা নহয় যে বোলে অকল কোৰিয়ানে পাব। লাইট ডায়েট কিছুমান আছে, চালাড আছে, ফেভাৰেজেছ আছে, স্মুথিজ আছে, চুইট ডিছ আছে, বহুত ধুনীয়া ধুনীয়া টেষ্টি খানা কিছুমান আছিল। আৰু আমি বিচাৰি আছিলোঁ কি খাম, দেন ক্ৰেভ ইট এণ্ড ৰিপিট, দিছ ৱাজ ভেৰি ফেণ্টাষ্টিক। দেন কি খাম, অভিয়াছলি আমি বিচাৰি বিচাৰি উলিয়ালোঁ কোৰিয়ান খাবা, অ'কে, গিমবাব, কোৰিয়ান ফুড, অ'কে। চ' আমি গ'লোঁ জাজাংমিয়ন, এইটো কোৰিয়ান ফুড হয়, কোৰিয়ান ডিছ হয়, যিটো খাবলৈ বহুত টেষ্টি আছিল। এণ্ড দিছ ৱাজ আনএক্সপেক্টেড ফুটকা, যিটো বহুত টেষ্টি আছিল, দিছ ৱাজ গুড। ট্ৰাই কৰিব আপোনালোকে গ'লে। আৰু বতাহ বলিছে, মিউজিক বাজি আছিল বেকগ্ৰাউণ্ড, আই মিন কোৰিয়ান মিউজিক। আৰু এয়া চপষ্টিক্স, যিটো ট্ৰেডিশ্যনেল হয় জাপান, চাইনিজ, আই মিন টাইৱান, কোৰিয়াত চলে। আৰু দিছ ইজ জাজাংমিয়ন। আৰু খুব ধুনীয়াকৈ পৰিৱেশন কৰিছিল, বাউলত খাম বুলি কৈছে মোৰ ভাইটি, বিকজ সি চপষ্টিকেৰে খাব, যিটো কোৰিয়ান আই মিন ট্ৰেডিশ্যন, তাহাঁতৰ যিটো হয় তাহাঁতে যেনেকৈ খায় সেনেকৈ সি বিচাৰে। নিদান, do you know how to use, I mean, can you tell me how to use this chopstick? Yeah, sure. So first the main chopstick you have to hold with your thumb and you hold it like that. And in this one you should hold it in the this way. And yeah. And then you must do it like that and then you can move it. And then... Okay, yeah. This is original. So how can you do this? Like, you know, basically we are Assamese. And this tradition belongs to China, Japan and Korea. So how do you get to know this? Practice. Yeah. Okay. I am doing practice for more than 1 year. তাৰ পিছত এটা কথাই প্ৰেক্টিছ। আৰু মই ট্ৰাই কৰিবলৈ ওলালোঁ। আৰু ফাৰ্ষ্ট টাইম মই লৈছিলোঁ চপষ্টিক্স আৰু মই উঠাব পাৰিছিলোঁ। দেট ইজ বিকজ আই ট্ৰাই আৰু আই এম এ উইনাৰ নাও। আৰু আশে পাশে বহুত মানুহ আহি আছিল এণ্ড দে অল আৰ ধুনীয়াকৈ কোৰিয়ান গানা শেষ হোৱাৰ পিছত এইবোৰ ৰেড ভেলভেট আদি কৰি কোৰিয়ান ৰক বেণ্ড গ্ৰুপ, ব্লেক পিংক, বি টি এছ আদি কৰি ফটো ফ্ৰেম বনাই ৰাখিছে। দেখাত বহুত ধুনীয়াকৈ সজাইছে ভিতৰখন। আৰু তাতে আশে পাশে যিমান মানুহ আহিছিল চব কোৰিয়ান ফেন হয় আৰু টেষ্ট কৰি আছিল। আৰু এইটো মই টেষ্ট কৰি আছিলোঁ, দিছ ৱাজ ভেৰি কোল্ড, বেছিয়ে ধুনীয়া ছোৱালী ফ্ৰেমত দেন টুৱাইচ, এইটো গ্ৰুপ হয়। আৰু ক'বলৈ ওলাইছিলোঁ যিমান মানুহ আহিছিলে অলমষ্ট দে ৱেৰ টকিং এবাউট কোৰিয়া এণ্ড ব্লেক পিংক, টুৱাইচ, ইভেন দ্য গ্ৰুপছ, ইউ ন' মিউজিক গ্ৰুপছ, ৰক বেণ্ড, আই মিন দ্য ৰেড ভেলভেট, এণ্ড দিছ ৱাজ গিমবাব, যিটো কোৰিয়ান ডিছ হয়। মই দুপিচ খাব পাৰিলোঁ, তাতকৈ নোৱাৰিলোঁ। আৰু অ'কে, কেৰামেল কাষ্টাৰ্ড, এইটো বহুত আজিকালি কলিতা কেফে গুৱাহাটীত ফাৰ্ষ্ট টাইম মানে এইটো আমি হেৰি কৰিছোঁ। তো ৰেছপঞ্চ ভাল, যিখিনি ষ্টুডেণ্ট, যিখিনি ক্লাছ মানে সেইখিনি আহি কিনে ভাল পায় ইয়াতে। তো ইয়াতে এম্বিয়েঞ্চটো ভাল পায়। আৰু আপোনালোকে দেখিবলৈ পাইছে মানে যিখিনি মানে গেডাৰিংটো চাই কিনে আপুনি গমেই পাইছে। এয়াই আৰু, আহিব আমাৰ কলিতা কেফে, বহুতখিনি মানে ফুড কোৱালিটি ভাল আছে।
সো গোটেইখিনি আপুনি স্যান্ডউইচৰ পৰা পিজ্জা বাৰ্গাৰ গোটেইখিনি আপুনি পাব পাৰে আৰু কোৰিয়ান ফুডটো আমাৰ ওচৰত আছে যেনেকুৱাকৈ গিম্বাপ হ'ব বা বিবিম্বাপ এইটো ফেমাছ ডিছ হয় সো আপোনালোকে আহক এবাৰ ট্ৰাই কৰক ভাল পাব এনিৱে আমি খালোঁ ভাল লাগিল আৰু হোষ্টিং ভাল লাগিছে আহিবা তোমাৰ হৈ থাকে আহিম ঠিক আছে আৰু এই এইখিনিটো মানে কোৰিয়ান অকল গুৱাহাটীত ইয়াতে পায় ন গুৱাহাটীৰ এইখনে ফাৰ্ষ্ট আৰু কোৰিয়ান ফিল্ম ইয়াতে আৰু আহিবা থেংক ইউ ৱেলকাম তো কেনে লাগিলে কলিতা কেফেৰ পৰা আহি বহুত দিন পিছত ব্লগ বনাব বিচাৰিছিলোঁ আজি কৰিলোঁ কেনে লাগিল ধন্যবাদ ভাল লাগিছে বহুত আৰু আহি পিনে ইয়াত বহুত ভাল আছে এণ্ড we enjoyed we ate many food and it's it was very fun okay and come some later okay thanks for watching my video it's called lazy vloggers and hope to see you soon do share my video if you like it thank you